INS বিক্ৰান্ত মানে ইণ্ডিয়ান নেভেল শ্বিপ বিক্ৰান্ত, যি এখন প্ৰকাণ্ড যুদ্ধৰ জাহাজ য'ত 30খনৰো অধিক বিমান কঢ়িওৱাৰ ক্ষমতা আছে। ভাৰতত নিৰ্মাণ কৰি উলিওৱা এইখনেই প্ৰথম যুদ্ধৰ জাহাজ, যাক সাজি উলিয়াইছে কোচিন শ্বিপয়াৰ্ড লিমিটেডে, যাৰ ডিজাইন আৰম্ভ কৰিছিল 2009 চনত আৰু শুভাৰম্ভ কৰিছিল 2013 চনত। 2022 চনৰ 2 ছেপ্টেম্বৰ তাৰিখে পোনপ্ৰথমবাৰৰ বাবে ইয়াৰ প্ৰচলন আৰম্ভ কৰে। সংস্কৃতত বিক্ৰান্ত শব্দটোৰ অৰ্থ হ'ল প্ৰবল সাহসী, আৰু এই জাহাজখনৰ মটো মানে সিদ্ধান্ত হৈছে I defeat those who fight against me, মানে মই তাক পৰাস্ত কৰিম যিয়ে মোৰ লগত যুদ্ধ কৰিব আহে। এই জাহাজখন ইমানেই প্ৰকাণ্ড যে ইয়াৰ দৈৰ্ঘ্য হৈছে 860 ফিট আৰু ইয়াৰ উচ্চতা হৈছে 203 ফিট। এই জাহাজখনৰ পৰা 26খনকৈ MiG-29K ফাইটাৰ জেটৰ লগতে 8খন বিভিন্ন ধৰণৰ হেলিকপ্টাৰ একেলগে একে সময়তে উৰাৰ ক্ষমতা আছে। এইখন জাহাজ ঘণ্টাত 56 কিলোমিটাৰ বেগেৰে গতি কৰিব পাৰে। ইয়াৰ ভিতৰত আছে হস্পিটেল কমপ্লেক্স, মহিলা যুঁজাৰুৰ বাবে সুকীয়াকৈ কেবিন, 2খন ফুটবল ফিল্ড সদৃশ বিমান নিয়ন্ত্ৰণ কক্ষ, আৰু আছে 20 লাখ জনসংখ্যাৰ এখন চহৰক বিদ্যুৎ যোগান ধৰিব পৰাকৈ 8টাকৈ প্ৰকাণ্ড জেনেৰেটৰ।